মৰমৰ ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ পঞ্চম শ্ৰেণীৰ অংকুৰণৰ পাঠ বাৰ আগতে নিজে নিকাশ এই কবিতাটিৰ প্ৰশ্নৰ উত্তৰকেইটা গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই থাকিবা কবিতাটো হৈছে আগতে নিজে নিকাশ আনক ধোৱাৰ আগতে ভাই নিজে নিকাশ নিজৰ সিয়া মনৰ মূলি ধুই পখালি ল আনক কোৱাৰ আগখিনিতে নিজে সঁচা ক নিজ সত্যত নিজৰ ৰূপত দৃঢ়তাৰে ৰ তেহে হ'ব শোৱা লোৱা কোৱা ৰোৱা ঠিক জীৱন ভৰাই জমা হ'ব ধন সোণ আত্মিক এই কবিতাটিৰ কবি হৈছে অম্বিকেদি ৰাইচৌধুৰী চোৱা ইয়াৰ পৰা তোমালোকৰ ক্ৰিয়াকলাপ আৰম্ভ হৈছে তোমালোকক কত দিছে পাতবৃত্তিক ক্ৰিয়া প্ৰথমে দিছে পদ্যুতিক শুদ্ধ উচ্চাৰণেৰে পঢ়া তো মই এবাৰ পঢ়ি দিছোঁ তোমালোকে দুই তিনিবাৰ পঢ়িবা হৈ যাব নেক্সট আছে পদ্ধতি আবৃত্তি কৰা তো তোমালোকে পদ্যুতি আবৃত্তি কৰি শিক্ষকক শুনাবা তাৰপিছত দিছে উত্তৰ লিখা তোমালোকক ক'ত দিছে পদ্ধতিৰ ৰচক কণ ইয়াত পদ্ধতি মানে হৈছে আগতে নিজে নিকাশ এই পদ্ধতিৰ ৰচকৰ কথা সুধিছে তোমালোকক পৰীক্ষাত কিন্তু প্ৰশ্নটো এইদৰে নুশুধে যে পদ্ধতিৰ ৰচকখন পৰীক্ষাত প্ৰশ্নটো এইদৰে সুধিব যে আগতে নিজে নিকাশ এই পদ্ধতিৰ ৰচকখন ঠিক আছে তেতিয়া তোমালোকে উত্তৰত লিখিবা যে পদ্ধতিৰ ৰচক অম্বিকাগিৰি ৰাইচৌধুৰী বা এনেকৈ লিখিবা যে আগতে নিজে নিকা হ এই পদ্ধতিৰ ৰচক অম্বিকাগিৰি ৰাই চৌধুৰী ঠিক আছে খদ দিছে কবিয়ে আনক দোৱাৰ আগতে নিজকে কি হ'বলৈ কৈছে উত্তৰটি লিখিবা আনক দোৱাৰ আগতে কবিয়ে নিজকে নিকাহ হ'বলৈ কৈছে অৰ্থাৎ কবিয়ে কৈছে যে আগতে তুমি নিজে নিকা হোৱা অৰ্থাৎ তুমি নিজে পৰিষ্কাৰ হোৱা অৰ্থাৎ তোমাৰ মনত যিবিলাক মলি আছে অৰ্থাৎ তোমাৰ নিগেটিভ চিন্তাধাৰা এইবিলাক আঁতৰ কৰা প্ৰথমে নিজে সঁচা কথা ক'বলৈ শিকা প্ৰথমে নিজে বেলেগৰ সৈতে ভাল আচাৰ ব্যৱহাৰ কৰিবলৈ শিকা ডাঙৰক সন্মান কৰিবলৈ শিকা সৰুক মৰম কৰিবলৈ শিকা অ'কে মানে প্ৰথমে নিজক ভাল হ'বলৈ দিছে তাৰ পিছতহে বেলেগক ভাল হ'বৰ কাৰণে উপদেশ দিবলৈ কৈছে হয়নে আমি নিজেই যদি বেয়া হৈ থাকোঁ তেতিয়াহ'লে বেলেগক কেনেকৈ ভাল হ'বলৈ উপদেশ দিম হয়নে সেইকাৰণে কবিয়ে কৈছে যে প্ৰথমে নিজে নিকা হোৱা তাৰ পিছতহে বেলেগক ধোৱা এনেকৈ কবিয়ে কৈছে গধ দিছে কবিৰ মতে নিজকে নিকা কৰিবলৈ হ'লে কি কি কৰিব লাগে তোমালোকে উত্তৰত লিখিবা কবিৰ মতে নিজক নিকা কৰিবলৈ হ'লে নিজৰ হিয়া বা অন্তৰ মলি মনৰ কলুখতা আঁতৰাই সঁচা কথা ক'ব লাগিব আৰু নিজৰ আদৰ্শ বা ৰূপত দৃঢ়ভাৱে ৰ'ব লাগিব ঠিক আছে তই তোমালোকে উত্তৰটো লিখি ল'বা গধ দিছে কবিৰ মতে আনক সঁচা কথা ক'বলৈ উপদেশ দিয়াৰ আগতে নিজে কি কৰিব লাগে অ'কে তো এই প্ৰশ্নটোৰ উত্তৰত লিখিবা যে কবিৰ মতে আনক সঁচা কথা ক'বলৈ উপদেশ দিয়াৰ আগতে নিজে সঁচা ক'ব লাগে হয়নে তো প্ৰথমে আমি নিজে সঁচা ক'ব লাগিব তাৰপিছতহে বেলেগক সঁচা ক'বলৈ উপদেশ দিব পাৰিম অ'কে একেবাৰে ইজি হয় প্ৰশ্নটোৰ উত্তৰ আৰু মই একেবাৰে ইজি লেংগুৱেজত লিখি আনিছোঁ যাতে তোমালোকৰ কোনো ধৰণৰ সমস্যা নহয় চাৰিছে তলৰ শব্দবোৰৰ অৰ্থ শব্দ সম্ভাৰ আৰু অভিধান চাই লিখো অহা শব্দসম্ভাৰ তোমালোকে কিতাপত চাবা কিতাপৰ শেষৰ ফালে শব্দসম্বাৰ দিয়া আছে আৰু অভিধান মানেতো ডিক্সনেৰী হয়েই তো তোমালোকে ডিক্সনেৰীৰ পৰা অভিধানৰ পৰা চাই চাই এই শব্দবিলাকৰ অৰ্থ লিখিবলৈ দিছে কিন্তু মই তোমালোকৰ সুবিধাৰ্থে শব্দকেইটা অৰ্থ লিখিয়ে নিছোঁ তোমালোকে ইয়াৰ পৰা চাই চাই লিখি ল'বা চোৱা নিকা নিকা মানে হৈছে পৰিষ্কাৰ পখালী পখালী মানে হৈছে ধুই দৃঢ়তা দৃঢ়তা মানে হৈছে সংকল্পবদ্ধতা আত্মিক আত্মিক মানে হৈছে ইজনে সিজনৰ মনৰ বা আত্মাৰ ওচৰ চপা ঠিক আছে তো এতিয়া তোমালোকে শব্দকেইটাৰ অৰ্থ মুখস্থ কৰি পেলাবা তোমালোকক পাঁচ নম্বৰত দিছে কবিৰ মতে জীৱনত কেনেকৈ ধন সোণ জমা কৰিব পাৰি তো ইয়াৰ উত্তৰ তোমালোকে লিখিবা কবিৰ মতে নিজে সঁচাকৈ সত্যপথত দৃঢ়তাৰে থাকিলে জীৱনত ধন সোণ জমা কৰিব পাৰি ঠিক আছে তাৰমানে কবিৰ মতে আমি ধন সোণ জমা কৰিবলৈ সঁচা কথা ক'ব লাগিব আৰু সত্যপথ দৃঢ়তাৰে থাকিব লাগিব তেতিয়াহ'লেহে আমি জীৱনত ধন সোণ জমা কৰিব পাৰিম এতিয়া ছয় নম্বৰত চোৱা ছয় নম্বৰত দিছে পৈদ্যোগীভাষী বুজাই লিখা নিজৰ সেয়া মনৰ মলি দুই পখালি ল ত' ইয়াত কৈছে যে নিজৰ সেয়া মনৰ মলি দুই পখালি ল অৰ্থাৎ নিজৰ মনৰ মলি নিজৰ মনৰ মাজত লুকাই থকা বেয়া ভাৱ বেয়া চিন্তা এইবিলাকক দুই পখালি ল'বলৈ দিছে এইবিলাকক আঁতৰাবলৈ দিছে অৰ্থাৎ নিজৰ মনত থকা যিবিলাক বেয়া ভাৱ অৰ্থাৎ বেলেগৰ এইটো হৈ যাক বেলেগৰ এক্সিডেণ্ট হৈ যাক কোনোবা এক্সামত ফেইল কৰক বা এইটো হৈ যাক সেইটো হৈ যাক এইবিলাক যি যিবিলাক চিন্তাধাৰা আছে বেয়া চিন্তাধাৰা এইবিলাক আঁতৰাই মনটোক শুদ্ধ কৰি ল'বলৈ দিছে ঠিক আছে তো তোমালোকে উত্তৰ দি লিখিবা এই সুবিধাভাষিত মানুহৰ মনৰ মাজত থকা বেয়া ভাৱ আৰু বেয়া চিন্তা আদিক মনৰ পৰা আঁতৰাই মনটো শুদ্ধ কৰি ল'বলৈ কোৱা হৈছে সদায় নিজৰ লগতে বেলেগৰো ভালৰ কাৰণে চিন্তা কৰিব লাগে ঠিক আছে বেলেগৰ অপকাৰৰ কাৰণে চিন্তা কেতিয়াও কৰিব নালাগে বেলেগৰ অপকাৰৰ কাৰণে তুমি যদি চিন্তা কৰা তেতিয়াহ'লে নিজেই মানে নিজৰ বিপদ মাতি আনিবা নিজে তুমি সন্তুষ্টি লাভ কৰিব নোৱাৰিবা বেলেগৰ সুখত সুখী হ'ব লাগিব সন্তুষ্টি লাভৰ কাৰণে আৰু বেলেগৰ দুখত দুখী হ'ব লাগিব তেতিয়াহ'লেহে তুমি সন্তুষ্টি লাভ কৰিব পাৰিবা ঠিক আছে তো কেতিয়াও বেলেগৰ অপকাৰৰ চিন্তা নকৰিবা খদ দিছে আনক কোৱাৰ আগখিনিতে নিজে সঁচা ক ত ত' বেলেগক সঁচা কথা ক'বলৈ উপদেশ দিয়াৰ আগতে নিজে সঁচা কথা ক'বলৈ কবিয়ে ইয়াত আমাক কৈছে তো উত্তৰ দি লিখিবা এই কবিতা কি আমাক সঁচা ক'বলৈ কোৱাৰ আগতে যে নিজে সঁচা ক'ব লাগে সেই কথাকে কোৱা হৈছে অৰ্থাৎ আনক উপদেশ দিয়াৰ আগতে নিজে সেই কাম কৰিব লাগে ঠিক আছে তো এতিয়া তোমালোকে উত্তৰটো লিখি ল'বা তাৰপিছত তোমালোকক দিছে যে পদ্ধতি গদ্য ৰূপত কোৱাৰো লিখা তো পদ্ধতি গদ্য ৰূপত ক'বলৈ দিছে আৰু লিখিবলৈ দিছে তো তোমালোকে এইদৰে লিখিবা আনক ধোৱাৰ আগতে নিজে নিকা হোৱা নিজৰ হিয়া মনৰ মূলি দুই পখালি লোৱা আনক কোৱাৰ আগতে নিজে সঁচা কথা কোৱা আৰু নিজৰ সত্যৰ ৰূপত দৃঢ়তাৰে ৰোৱা তেতিয়াহে শোৱা লোৱা কোৱা ৰোৱা ঠিক হ'ব আৰু জীৱন ভৰাই ধন সোণ আত্মাৰ ওচৰ চাপিব ঠিক আছে তো এতিয়া তোমালোকে উত্তৰটো লিখি ল'বা এইটো হৈছে আগতে নিজে নিকা হ এই কবিতাটিৰ গদ্যৰূপ এতিয়া আঠ নম্বৰত চোৱা তোমালোকক আঠ নম্বৰত দিছে আত্মিক শব্দটোত তৈম্যত্ম যুক্তাকৰটো আছে যুক্তাগৰটো ভাঙি চাও আহা তো এই তম্যত্ম যুক্তাগৰটো যদি আমি ভাঙোঁ তেতিয়াহ'লে হ'ব ত যুগ ম ইকুৱেল তম্যত্ম ঠিক আছে তাৰপিছত দিছে এনেধৰণৰ মহ যোগ হোৱা পাঁচটা যুক্তাক্ষৰ লিখি প্ৰত্যেকৰে দুটাকৈ শব্দ লিখা ত' মহ যোগ হোৱা পাঁচটা যুক্তাক্ষৰ লিখিবলৈ দিছে তাৰপিছত সেই যুক্তাকৰ কেইটাৰে তোমালোকক শব্দ লিখিবলৈ দিছে ঠিক আছে তই এইদৰে লিখিবা চোৱা দযুগ্ম দম্যদ্ম ঠিক আছে ত' দম্যদ্ম যুক্ত কেইটাৰে যদি আমি দুটা শব্দ বনাওঁ তেতিয়াহ'লে হ'ব পদ্ম ছদ্ম ৰাইট তাৰপিছত হৈছে কযুগ্ম কৈম ৰুক্ম ৰুক্মিনী নেক্সট আছে লযুগ্ম ত' লযুগ ল আৰু মিলি হ'ব লয়ম্যলম লয়ম্যলমৰে যদি আমি শব্দ লিখিবলৈ যায় তেতিয়াহ'লে আমি লিখিব পাৰিম গোল্ম বাল্মিকি তাৰপিছত হৈছে সযুগ্ম হৌমস্ম স্মৃতি স্মৰণ তাৰপিছত হৈছে ন যুগ্ম নমন্ন্ম তন্ময় মৃণ্ময় তই তোমালোকে যুক্তাকৰ সৈতে লিখিবা তাৰপিছত তোমালোকক ন নম্বৰত দিছে একচুৱেলি তোমালোকৰ কিতাপত কোনো নম্বৰ দিয়া নাই তথাপিও মই তোমালোকৰ সুবিধাৰ্থে নাম্বাৰ দি লৈছোঁ ঠিক আছে তো চোৱা ন নম্বৰত তলৰ শব্দকেইটাৰে বাক্য ৰচনা কৰা হিয়া মন দুই পখালী দৃঢ়তা নিকা তোমালোকক চাইটা শব্দ দিছে শব্দ চাইটেৰে বাক্য ৰচনা কৰিবলৈ দিছে চোৱা প্ৰথমে হিয়া মন এই শব্দটোৰে বাক্য ৰচনা কৰিবা নিজৰ হিয়া মনৰ মলি সদায় আঁতৰাই ৰাখিব লাগে ত' আমাৰ যি হিয়া মন আছে সেই মনৰ মলি সদায় কি কৰিব লাগে আঁতৰাই ৰাখিব লাগে নেক্সট আছে দুই পখালি নিজৰ মনৰ মলি দুই পখালি লৈ আনক উপদেশ দিব লাগে হয়নে আনক উপদেশ দিবৰ আগতে প্ৰথমে নিজৰ মনৰ মলি দুই পখালি ল'ব লাগিব তাৰপিছত হৈছে দৃঢ়তা সত্যবাদী হ'বৰ বাবে মনৰ দৃঢ়তাৰ প্ৰয়োজন ঠিক আছে তাৰপিছত হৈছে নিকা নিকা মানে পৰিষ্কাৰ আনক কোৱাৰ আগতে নিজে নিকা হ'ব লাগে তোমালোকে এই শব্দকেইটা আণ্ডাৰলাইন কৰিবা যিকেইটা শব্দ ব্যৱহাৰ কৰি আমি বাক্য ৰোচনা কৰিছোঁ ঠিক আছে মই আণ্ডাৰলাইন কৰিবলৈ পাহৰিছিলোঁ তোমালোকে কিন্তু আণ্ডাৰলাইন কৰিবা এতিয়া দশত চোৱা দশত দিছে তল শব্দবোৰৰ বিপৰীত অৰ্থবুজোৱা শব্দ লিখা সত্য নিজৰ জমা আত্মীয় নিকা এই শব্দবিলাকৰ বিপৰীত অৰ্থবুজোৱা শব্দ অৰ্থাৎ অপজিট মিনিং বুজোৱা শব্দ তো চোৱা শব্দ বিপৰীত অৰ্থ বজোৱা শব্দ সত্য সত্য শব্দটোৰ বিপৰীত অৰ্থ বজোৱা শব্দটো হ'ব অসত্য নেক্সট আছে নিজৰ আনৰ বা বেলেগৰ বা পৰৰ জমা খৰচ আত্মীয় অনাত্মীয় নিকা মলিন বা অপৰিষ্কাৰ ঠিক আছে তাৰ পৰা চাইছে লিখি ল'বা এতিয়া ইয়াত চোৱাই তোমালোকক দিছে তোমাৰ মনটো ভালে ৰাখিবলৈ কি কি কাম কৰিবা দলত আলোচনা কৰি লিখা জ্ঞান প্ৰাৰ্থনা আদিৰ দৰে কাম তো মনটো ভালে ৰাখিবলৈ তোমালোক মন্দিৰ মছজিদ নামঘৰ এইবিলাকত যাব পাৰা এইবিলাকত গৈ ঈশ্বৰৰ আগত প্ৰাৰ্থনা কৰিব পাৰা হয়নে তো এইবিলাক তোমালোকক পৰীক্ষাত নুশুধে তথাপিও তোমালোকে শিক্ষকৰ সহায় লৈ প্ৰশ্নবিলাক উত্তৰ কৰি ল'বলৈ চেষ্টা কৰিবা তাৰপিছত দিছে অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰীৰ কবিতাটো আবৃত্তি কৰিবলৈ শিকা তোমালোকক এই কবিতাটো আবৃত্তি কৰিবলৈ দিছে ভাঙিব লাগিব শিল তই ভাঙিব লাগিব শিল নোৱাৰো বুলিলে নহ'ব যে ভাই ঢিলতে পৰিব দিল ক্ষতবিক্ষত অংগ আৱৰি মুখেদি ৰক্ত পৰিব ভাগৰি কলি জাকনিও পৰিব ভাগৰি তেহে খুলি যাব শিল পৰি মৰি উঠি কোবাব লাগিব তেহে পাখানৰ বক্ষ বেদিব তেহে সুৰ ধুনী মাতৃ জাগিব লৈ খৰ শতধাৰ শত জনমৰ কলংক কালিমা পুঁজি সাঁচি লোৱা গোলামী গৰিমা উঠুৱাই নিব বাঢ়িব মহিমা তেহে কলা বগা হুভিল কবি অম্বিতাগিৰি ৰায়চৌধুৰী তো তোমালোকে এই কবিতাটি আবৃত্তি কৰিবলৈ শিকিবা ঠিক আছে এতিয়া এঘাৰত চোৱা এঘাৰত দিছে কেতিয়াবা তুমি এৰাব নোৱাৰা পৰিস্থিতিত ভাদ্য হৈ মিছা কথা ক'বলগীয়া হ'ব পাৰে তেনে পৰিস্থিতিৰ বিষয়ে কোৱাৰ লিখা ছাত্ৰ ছাত্ৰীসকল কেতিয়াবা আমি এনেকুৱা পৰিস্থিতিত পৰি যাওঁ য'ত মানে আমি বাদ্য হৈ মিছা কথা ক'বলগীয়া হয় অ'কে ত' তেনেকুৱা পৰিস্থিতিৰ বিষয়ে ক'বলৈ দিছে আৰু লিখিবলৈ দিছে তো তোমালোকে এইদৰে লিখিব পাৰা আই মিন মই তোমালোকক জাষ্ট এটা আইডিয়া দিবৰ কাৰণে সেইখিনি লিখিছোঁ কিন্তু তোমালোকে নিজৰ তৰফৰ পৰা এই প্ৰশ্নটোৰ উত্তৰ লিখিবা ঠিক আছে কারণ তোমালোকক তোমালোক তোমাল কেন্তি সন্মুখীন হয়েছিল যত তোমালি মিছা কথা ইয়াত মানে লিখিবলৈ দিছে ঠিক আছে তো তোমালকে লিখিব লাগিব মানে জাষ্ট একটা আইডিয়া যাতে পেকারে মই এই উত্তৰটো লিখিছো তো যে তোমালকে লিখিবলৈ চেষ্টা করবা যে এবার এখন কিতাব কিনার বাবা পৰা এশ টাকা নিছিল স্কুল বেগরপর পয়সাটা কত পরি হেৰাল ধরব নয় দেউতাক কি উত্তৰ দিম ভাবি গুণি স্কুল ছুটি হোৱাত গঢ় পালোঁ দেউতাই গধূলি কিতাপ কিনাৰ কথা সোধাত উপায় নাপায় দেউতাক ফাঁকি দি কৈছিলোঁ যে সেই পইচাৰে কিতাপ কিনিব নোৱাৰিলোঁ কাৰণ মোৰ সৰস্বতী পূজাৰ চাদা দিব লগা আছিল আৰু সেই পইচাৰে চাদা আদায় দিছিলোঁ কিতাপ কিনাৰ বাবে দেউতাই মোক পুনৰ পইচা দিছিল ঠিক আছে তই দৰে লিখিবা বাৰ কবিয়ে কৈছে নিজৰ হিয়া মনৰ মলি দুই পখালি লিয়া মনৰ মলি কেনেকৈ আঁতৰাব পাৰি সেই বিষয়ে দলত আলোচনা কৰি কোৱা আৰু লিখা ত' মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে উত্তৰটো এইদৰে লিখিবা আমি আমাৰ হিয়া মন পানীৰে দুই পখালী পৰিষ্কাৰ কৰিব নোৱাৰোঁ হিয়া বা অন্তৰ আৰু মন পৰিষ্কাৰ কৰিবৰ বাবে আমি দৃঢ় মনৰ হৈ সত্য কথা ক'ব লাগিব সচ চিন্তা কৰিব লাগিব কাৰো অসীত বা অন্যায় চিন্তা কৰিব নালাগিব আৰু প্ৰয়োজনত আনক নিজৰ সাধ্য অনুসৰি সহায় সাহাৰ্য দিব লাগিব কাৰো প্ৰতি মনত হিংসা ভাৱ থাকিব নালাগিব এই সজ গুণবোৰ আয়ত্ব কৰিব পাৰিলেই হিয়া মনৰ মলি আঁতৰোৱা হ'ব ঠিক আছে তো এইদৰে তোমালোকে উত্তৰটো লিখিবা তাৰপিছত তোমালোকক তেৰ দিছে তোমালোকৰ বিদ্যালয় আৰু ওচৰৰ অঞ্চলত থকা বিভিন্ন ভাষা ভাষী লোকৰ মাজত কেনেকৈ মিলা প্ৰীতি গঢ় লৈ উঠিছে বৰ্ণনা কৰি টোকা প্ৰস্তুত কৰা তো এইদৰে লিখিবা আমাৰ বিদ্যালয় আৰু ওচৰৰ অঞ্চলত সৰহসংখ্যক মানুহ অসমীয়াবাসী কাম কাজ চাকৰি বাকৰি ব্যৱসায় বাণিজ্য আদিৰ বাবে হিন্দী ভঙালী নেপালী পাঞ্জাৱী আদি ভাষা ভাষী কিছু অসংখ্য মানুহ বিদ্যালয় আৰু ওচৰৰ বজাৰৰ আশে পাশে গঢ় দুৱাৰ সাজি আছে কিন্তু এই সকলো ভাষা ভাষী মানুহেই ৰস হোৱা কাম বন উৎসৱ পাৰ্বণ আদিত মিলি জুলি কাম কৰে অন্যবাসী ইয়াত চোৱা এইটো বাসী হ'ব লাগিছিল তাখী হৈ আছে এই তটো তোমালোকে ব বনাই দিবা ঠিক আছে ভিন্নবাসী মানুহবিলাকে তেওঁলোকৰ ভাষা কয় যদিও অসমীয়া ভাষা শিকিবলৈ আৰু ক'বলৈ যত্ন কৰে তেওঁলোকৰ ল'ৰা ছোৱালীবোৰে অসমীয়া ভাষাতে শিক্ষা লাভ কৰিছে অসমীয়া মানুহেও তেওঁলোকৰ ভাষা বুজি পোৱা হৈছে অ'কে এইদৰে লিখিবা নেক্সট আছে তোমালোকৰ বিদ্যালয় আৰু ওচৰৰ অঞ্চলত বিভিন্ন ভাষা কোৱা লোক আছে সেই ভাষাবোৰৰ এখনি তালিকা প্ৰস্তুত কৰা প্ৰতিটো ভাষাৰে দহটাকৈ শব্দ তলৰ তালিকাত লিখা ত' ছাত্ৰ ছাত্ৰীসকল এইটো তোমালোকৰ প্ৰকল্পৰ এটা প্ৰশ্ন হয় ঠিক আছে তো তোমালোক সেইটো নিজে নিজে কৰিবলৈ চেষ্টা কৰিবা তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো কেনে লাগিছে তোমালোকে মোক কমেণ্ট কৰি জনাবা ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ